ভাস্করে মোক সকলো কথা কৈছে নহয়। মোৰ কথা বেকৈ লগাই তইহে ভাল পোৱাৰ প্ৰস্তাৱ দিছ? তই বাৰু মই পছন্দ কৰা মানুহটোহে বিচাৰি পালিগৈনে? মই ভাবিছিলো তই সদায় ভালৰ কাৰণে মোক যিকোনো কথা সকীয়াই দিয়। কিন্তু তাৰ ভিতৰত যে এটা কুৎসিত মন লৈ ফুৰ, সেইটো ভাবিহে মই আচৰিত হৈছো। তাই মোক কিয় বিশ্বাস নকৰে? মই তাই ভালৰ কাৰণেহে কথাবোৰ কৈছিলো, তাই সেইটো কিয় নুবুজেনো? প্ৰতিজ্ঞা আজিৰ খণ্ডটি উপভোগ কৰক দিনৰ 2:30 আৰু পুনৰ সম্প্ৰচাৰ সন্ধিয়া 6:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।